সংঘাতত জর্জরিত বিরোধী নশক্তিরে বলিয়ান বিজেপি বুধবারও দিনটো রাজ্যের ভিন ভিন প্রান্ত যোগ দিলে বিরোধী দলের নেতা কর্মী মহানগরীত যোগ দিলে সাতশ বিরোধী বিজেপিত যোগ দি শঙ্কর প্রসাদ রায়ে কলে মই ঢৌর বিপরীতে হয়েছিল এতিয়া বিজেপিলৈ আহিলো টিকট বা পদবী বিচাৰি অহা নাই মৰালৈকে বিজেপি কৰি যাম বিজেপিত খবিত হৈ কংগ্ৰেছলৈ গৈছিলোঁ এতিয়া ঘৰৰ ল'ৰা আকৌ ঘৰলৈ ঘূৰি আহিছোঁ মই কোনো চৰ্ত দহা নাই মই এজন সাধাৰণ কৰ্মী হিচাপে দলটোৰ কাৰণে জাতিটোৰ কাৰণে কাম কৰি যাম আনহাতে একেদিনে আপৰ পাৰিষদ মাসুমা বেগমৰ স্বামীয়েও উপাধি সলাই যোগ দিলে বিজেপিত বাবুল আৰিৰ পৰা গৈ বাবুল চহৰীয়া হৈ শতাধিক লোক লৈ বিজেপিত যোগদান কৰিলে মাসুমাৰ স্বামীয়ে সেই দলটোৰ পৰাই মানে যিখিনি মৰম আদৰ পাব লাগিছিল আদৰ নাপালোঁ আমি আমি বিষাক্ত মানে অভিজ্ঞতাহে পালোঁ স্বামী বিজেপিত পত্নী আম আদমি পাৰ্টি কি প্ৰতিক্ৰিয়া মাসুমাৰ মাসুমাৰ মতে মাসুমাক সামাজিকভাৱে সেৱ প্ৰতিপন্ন কৰিবৰ বাবে স্বামী বাবুল চহৰীয়াই বিজেপিত যোগদান কৰিছে দীর্ঘদিনের পর মাসুমার স্বামীয়ে শারীরিকভাবে অত্যাচার করে অহারও অভিযোগ তুলি মাসুমাই কলে বর্তমান মূর হইতে স্বামীর কোনো ধরনের সম্পর্ক নাই ফার্স্ট কথা তেওঁৰ লগত এতিয়া মই নাই বৰ্তমান চেপাৰেটকে আছোঁ মোৰ অলপ তেওঁৰ লগত কেছো চলি আছে ডমেষ্টিক ভাইলেঞ্চৰ বহুত আগৰ পৰা তেওঁ মোক অত্যাচাৰ কৰে এনেকৈ মাৰধৰ বহুত বেছিকৈ কৰে কেছো কৰা আছে তেওঁৰ ওপৰত মানে যিমান মোক অত্যাচাৰ কৰিছে চ' সেইটোৱে এটা দুখ লগা কথা যে বিজেপি এনেকুৱা এটা মানুহক আদৰি লৈছে যোন মানে নাৰীক অত্যাচাৰ কৰে আজিলৈকে মই কোনো ধৰণৰ লাইক হেৰি নাপালোঁ মেবি তেওঁ নিজকে বচাবৰ কাৰণে বিজেপিত যাব পাৰে যিহেতু ৰুলিং পাৰ্টি হয় মইতো তেনেকুৱাই ভাবিছোঁ বৃহস্পতিবাৰৰ দিনটোত আপ কংগ্ৰেছৰ লগতে আছু আক্ৰাছুৰ কৰ্মী আৰু ধিঙৰ প্ৰাক্তন বিধায়ক মুস্তাফা জাহিদুল ইছলামেও যোগদান কৰিলে ভাৰতীয় জনতা পাৰ্টীত উৎসাহী হৈ পৰা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই কলে বিৰোধীৰ বহু সাংসদ বিধায়ককে ধৰি আন বহুত ডাঙৰ ডাঙৰ নেতাইহেনো বিজেপিৰে যোগাযোগ কৰি আছে বিজেপি যোগদান পৰ্বৰ মাজতে ভৱেশ কলিতাৰ ঘোষণা এসপ্তাহৰ ভিতৰতে সম্পূৰ্ণ হ'ব বিজেপি মিত্ৰজোঁটৰ আসন বুজাবুজি উৎপল হালৈ দীপাংকৰ দাসৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অন্তঃসংঘাতত জৰ্জৰিত বিৰোধী নশক্তিৰে বলিয়ান বিজেপি বুধবাৰৰ দিনটোত ৰাজ্যৰ ভিন ভিন প্ৰান্তত যোগ দিলে বিৰোধী দলৰ নেতা কৰ্মীয়ে মহানগৰীত যোগ দিলে সাতশ বিৰোধীয়ে বিজেপিত যোগ দি শংকৰ প্ৰসাদ ৰায়ে কলে মই ঢৌৰ বিপৰীতে হৈছিলোঁ এতিয়া বিজেপিলৈ আহিলোঁ টিকট বা পদবী বিচাৰি অহা নাই মৰালৈকে বিজেপি কৰি যাম বিজেপিত খবিত হৈ কংগ্ৰেছলৈ গৈছিলোঁ এতিয়া ঘৰৰ ল'ৰা আকৌ ঘৰলৈ ঘূৰি আহিছোঁ মই কোনো চৰ্ত দহা নাই মই এজন সাধাৰণ কৰ্মী হিচাপে দলটোৰ কাৰণে জাতিটোৰ কাৰণে কাম কৰি যাম আনহাতে একেদিনে আপৰ পাৰিষদ মাসুমা বেগমৰ স্বামীয়েও উপাধি সলাই যোগ দিলে বিজেপিত বাবুল আৰিৰ পৰা গৈ বাবুল চহৰীয়া হৈ শতাধিক লোক লৈ বিজেপিত যোগদান কৰিলে মাসুমাৰ স্বামীয়ে সেই দলটোৰ পৰাই মানে যিখিনি মৰম আদৰ পাব লাগিছিল আদৰ নাপালোঁ আমি আমি বিষাক্ত মানে অভিজ্ঞতাহে পালোঁ স্বামী বিজেপিত পত্নী আম আদমি পাৰ্টি কি প্ৰতিক্ৰিয়া মাসুমাৰ মাসুমাৰ মতে মাসুমাক সামাজিকভাৱে সেৱ প্ৰতিপন্ন কৰিবৰ বাবে স্বামী বাবুল চহৰীয়াই বিজেপিত যোগদান কৰিছে দীৰ্ঘদিনৰ পৰা মাসুমাৰ স্বামীয়ে শাৰীৰিকভাৱে অত্যাচাৰ কৰি অহাৰো অভিযোগ তুলি মাসুমাই কলে বৰ্তমান মোৰ সৈতে স্বামীৰ কোনো ধৰণৰ সম্পৰ্ক নাই ফাৰ্ষ্ট কথা তেওঁৰ লগত এতিয়া মই নাই বৰ্তমান চেপাৰেটকৈ আছোঁ মোৰ অলপ তেওঁৰ লগত কেছো চলি আছে ডমেষ্টিক ভাইলেঞ্চৰ বহুত আগৰ পৰা তেওঁ মোক অত্যাচাৰ কৰে এনেকৈ মাৰধৰ বহুত বেছিকৈ কৰে কেছো কৰা আছে তেওঁৰ ওপৰত মানে যিমান মোক অত্যাচাৰ কৰিছে চ' সেইটোৱে এটা দুখ লগা কথা যে বিজেপিয়ে এনেকুৱা এটা মানুহক আদৰি লৈছে যোন মানে নাৰীক অত্যাচাৰ কৰে আজিলৈকে মই কোনো ধৰণৰ লাইক হেৰি নাপালোঁ মেবি তেওঁ নিজকে বচাবৰ কাৰণে বিজেপিত যাব পাৰে যিহেতু ৰুলিং পাৰ্টি হয় মইতো তেনেকুৱাই ভাবিছোঁ বৃহস্পতিবাৰৰ দিনটোত আপ কংগ্ৰেছৰ লগতে আছু আক্ৰাছুৰ কৰ্মী আৰু ধিঙৰ প্ৰাক্তন বিধায়ক মুস্তাফা জাহিদুল ইছলামেও যোগদান কৰিলে ভাৰতীয় জনতা পাৰ্টীত উৎসাহী হৈ পৰা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই কলে
বিরোধীর বহু সাংসদ বিধায়ককে ধরে আন বহু ডর ডর নেতায় হেনো বিজেপির যোগাযোগ করে আছে। বিজেপি যোগদান পর্বর মাজতে ভবেশ কলিতার ঘোষণা, এসপ্তাহর ভিতরতে সম্পূর্ণ হব বিজেপি মিত্রজোটর আসন বুঝাবুঝি। উৎপল হালৈ, দীপাঙ্কর দাসর সহযোগত নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।